জুবিনক লগত লৈ এইটো জীয়াই থাকিব লাগিব সদায় গীতৰ জুবিনজনক আপোনালোকে পাইছে চিনেমাৰ জুবিনজনক পাইছে মানৱ দৰদী জুবিনজনক পাইছে প্ৰকৃতিৰ সন্তান জুবিনজনক পাইছে কবি জুবিনকো আপোনালোকে পাইছে কিন্তু মঞ্চত তেওঁৰ কবিতা মই কেতিয়াও এটাও শব্দ কেতিয়াও পাঠ কৰা নাছিলোঁ জুবলীৰ লগত মই সেই সাহস কৰি আজি প্ৰথমবাৰৰ বাবে মঞ্চলৈ আহিছোঁ কবিতাৰ জুবিনক লৈ আৰু সৰু সৰু তেওঁ কবিতাবোৰ লিখিছিল তেওঁৰ কথাৰে তেওঁৰ ছন্দৰে তেওঁৰ সুৰেৰে আজি সাহস কৰিছোঁ আপোনালোকৰ আগত দুটামান শাৰী তেওঁৰ পঢ়িবলৈ আশীৰ্বাদ কৰিব সেইখিনি যাতে মই ন্যায় দিব পাৰোঁ কাৰণ তেওঁৰ লিখা তেওঁৰ অনুভৱ তেওঁৰ প্ৰকাশ সেই অনন্য মই মাথো এটা চেষ্টাহে কৰিম আজি প্ৰথমবাৰৰ বাবে আশীৰ্বাদ কৰিব এই কবিতাটোৰ নাম পদধ্বনি আৰু জুবলীয়ে যি গীত পৰিৱেশন কৰিব তাৰ লগত মিলাই মই তেনেদৰে 2-3টা মাত্ৰ কবিতা আনিছোঁ আপোনালোকৰ সন্মুখত মই পাঠ কৰিম মাত্ৰ সেইটো শব্দ অনুভূতিত আছিল পদধ্বনি আৰু গীতটোৰ আৰম্ভণিত মই দুশাৰীমান পাঠ কৰিব বিচাৰিছোঁ এন্ধাৰে যেতিয়া খোজ পেলায় তেতিয়া কোনেও নুশুনে কাৰণ পোহৰ সকলোৰে প্ৰিয় ৰাতিটো পাৰ হ'লেই হ'ল সকলোৱে জানে পোহৰ থাকে ৰৈ চিৰদিন চিৰকাল পোহৰ থাকে ৰৈ চিৰদিন চিৰকাল কিন্তু কোনেও নাভাবে এন্ধাৰ আৰু পোহৰৰ মাজত আছে এক নিবিড় ক্ষণ যেতিয়া এন্ধাৰে সাবতে পোহৰক আৰু পোহৰে সাবতি লয় এন্ধাৰক আৰু পোহৰে সাবতি লয় এন্ধাৰক অন্ধ শাসন ভণ্ড শাসন অৰ্থ লোভৰ নগ্ন যোজন অন্ধ শাসন ভণ্ড শাসন অৰ্থ লোভৰ নগ্ন যোজন জীৱন মৰণৰ স্বপ্ন বাহক মগ্ন বিভোৰ অন্ধ সুখ ক্লান্ত জীৱন আজি ক্লান্ত দি থকা আজি ক্লান্ত জীৱন আজি ক্লান্ত দি থকা আজি দুচকু ধাহে শান্তি যি নেদেখে এন্ধাৰ নেদেখে পোহৰ দেখে মাথো সেই ক্ষণ যেতিয়া এন্ধাৰ আৰু পোহৰ দুয়োতে বিলীন হয় সন্মুখত সুসময়ৰ উশাহ অন্তহীন সেই সুসময়ৰ উশাহ অন্তহীন